খেলপথাৰলৈ পথাৰলৈ পৰ্যবেক্ষিত হৈছে এখন ষ্টেডিয়াম। পৰিত্যক্ত অৱস্থাত পৰি ৰৈছে ষ্টেডিয়ামৰ বাসগৃহসমূহ। হাবি জংঘলৰ মাজত জৰাজীৰ্ণ অৱস্থাত আছে জিৰণি গৃহসমূহ। আমি কৈ থকা এই বিশেষ ষ্টেডিয়ামখন আছে গালিয়াত। মন কৰক এই দৃশ্য, যেন গৰুৰ গোহালিহে। কি ষ্টেডিয়ামখনৰ বহিৰ্বিভাগ, কি অন্তৰ্বিভাগ! খেলুৱৈৰ বাবে নহয়, যেন গৰুৰ বাবেহে ৰখা হৈছে এই বিশেষ ষ্টেডিয়ামখন। বজালিৰ গালিয়াৰ মিনি ষ্টেডিয়ামৰ এনে দুৰৱস্থাই এতিয়া চকু কপালত তুলিছে সাধাৰণ ৰাইজৰ। আমি এনেহেনকৈ ষ্টেডিয়ামখন ভাল হ'লে আমিও প্ৰেক্টিচ কৰি যাব, আগবাঢ়ি যাবৰ কাৰণে আমি ভাবোঁ, মনেদি ভাবোঁ, কিন্তু এনেকৈ ফিল হৈ থাকিলে আমি কেনেকৈ প্ৰেক্টিচ কৰি যাম। আমি অগব চৰকাৰৰ দিনতে এক বৃহৎ পৰিমাণৰ ভূমি সামৰি গালিয়াত নিৰ্মাণ কৰা হৈছিল এই মিনি ষ্টেডিয়ামখন। কিন্তু ষ্টেডিয়ামখনে আজিলৈকে নাপালে পূৰ্ণাংগ ৰূপ। বহু চৰকাৰ আহিল আৰু গ'ল, কি কংগ্ৰেছ কি বিজেপি, কোনো এখন চৰকাৰৰে সুদৃষ্টি নপৰিল ষ্টেডিয়ামখনত। এতিয়া গৰু ছাগলীৰ চৰণীয়া পথাৰলৈহে পৰ্যবেক্ষিত হৈছে এই ষ্টেডিয়ামখন। চৰণীয়া পথাৰহেন হৈ গৈছে, ইমান ষ্টেডিয়াম, এটা ধুনীয়া ষ্টেডিয়ামত মাটি এনেকৈ ফেলাই থৈ দিছে, ফেলাই থৈ দি মাথক কামটো কমপ্লিট হোৱা নাই, খালা খাবলা হৈ আছে। প্ৰতিদিনে এই ষ্টেডিয়ামখনত বৃহত্তৰ গালিয়া অঞ্চলৰ বহুতো ল'ৰা ছোৱালীয়ে বিভিন্ন খেলৰ অনুশীলন কৰিবলৈ আহে। কিন্তু ষ্টেডিয়ামখনৰ এনে অৱস্থাই বিভিন্ন সময়ত বিপদত পেলাইছে খেলুৱৈসকলক। যাবাৰ মোৰ ৰানিং মোৰ বয়া হৈ গৈছে, মোৰ এছ এছ চিত বয়া হৈ গৈছে, এই কাৰণে তাৰমানে খালা খাবলা তাতে আছে, মস্কা খাই মতো ভৰিখন মোৰ ভাঙাৰ কাৰণে মোৰ এছ এছ চিত বয়া হৈ গৈছে যাবাৰ। ইপিনে ষ্টেডিয়ামখনত মাটি পেলোৱাৰ বাবে এম জি এণ্ড্ৰেকাৰ ধনো ব্যয় কৰা হৈছিল। কিন্তু এনেদৰে এতিয়া মাটি পেলাই দায়িত্ব সামৰিলে পঞ্চায়তৰ প্ৰতিনিধিয়ে, যাক লৈ ক্ষোভিত এতিয়া স্থানীয় খেলুৱৈসকল। গতিকে ষ্টেডিয়ামখনৰ পূৰ্ণাংগ ৰূপ দি খেলুৱৈসকলক সুবিধা কৰি দিবলৈ চৰকাৰৰ ক্ৰীড়া বিভাগৰ মন্ত্ৰী তথা বজালি জিলাৰ অভিভাৱক মন্ত্ৰী বিমল বৰাক দাবী জনাইছে গালিয়াবাসী ৰাইজে। এই যিটো পৰিতপ্ত অৱস্থা, এই অৱস্থাটো আজিৰ নহয়, আজি বহু বছৰ ধৰি ইয়াত এনেকৈ পৰি আছে আৰু বিভিন্ন ধৰণে দাবী জনাই আহিছে চৰকাৰক। কিন্তু যিহেতু আমাৰ স্থানীয় বিধায়কৰ সদস্যাৰ অভাৱ, সেইকাৰণে তেওঁ অতি গুৰুত্ব সহকাৰে লৈ এই ষ্টেডিয়ামখন যাতে পূৰ্ণাংগ ষ্টেডিয়ামলৈ ৰূপায়ণ কৰি অনাগত দিনবোৰত ইয়াৰ পৰাও যাতে আমি ভাল খেলুৱৈ পাবলৈ সক্ষম হওঁ লক্ষ্য ৰাখি তেওঁ যাতে এই কামটোত অতি সোনকালে গুৰুত্ব দিয়ে। যি সময়ত চৰকাৰে ক্ৰীড়াক অগ্ৰাধিকাৰ দি ৰাজ্যত ক্ৰীড়াৰ এক পৰিৱেশ তৈয়াৰ কৰাৰ কথা কৈ আহিছে, তেনে সময়তে বজালিৰ এইখন ষ্টেডিয়ামৰ জৰাজীৰ্ণ অৱস্থাই চৰকাৰৰ ক্ৰীড়া বিভাগৰ কথা আৰু কামৰ মাজত নথকা ব্যৱধানক পুনৰ এবাৰ প্ৰমাণ কৰি দেখুৱালে। পাঠশালাৰ পৰা নিৰ্মল ৰায়ৰ ৰিপৰ্ট, ইটিভি ভাৰত অসম।